নমস্কার, ঘড়ি মনে রাখবে দেই। নমস্কার, তাৰপিছতে প্ৰথম সেইটো নমস্কাৰ, তাৰপিছত এইটো ঘড়ি চালে একদম ঘড়ি যাম কৰিছা, তাৰপিছত বাওঁ ভৰি, এই বাওঁ ভৰি ইয়াতে ইয়াতে ঠিক আছে, তাৰপিছত সমান ভৰি একদম ইয়াত দিয়ে নেকি কৰি যোৱা ভাবিছানে, তাৰপিছতে ভৰি এনেকে দেখিছা এনেকে ঠিক আছে, উজ্জ্বল নমস্কার, তাৰপিছত তাৰপিছত আমি কি কৰিম, এটাকে শেষ কৰিম না, দিব লাগিব হা, ইয়াত এনেকে ভৰি হাত হাত লাহেকে আমি চকু একদম ওপৰ বিন্দু এতিয়া বাওঁ ভৰি শুভৰি আনিবা দেই ইয়ালে শিকাম আকৌ ইয়াত ঘূৰি খোৱা এনেকে বহা ভৰি দুটা ভৰি এনেকে সমান কৰি সমান কৰি এইবোৰ ফিট কৰি ইয়াত আৰু এটা ভদ্ৰাসন কৰা ভদ্ৰাসন তাৰমানে বাওঁ ভৰিটো এনেকে চপাই বুঢ়া ভৰি মেলি কৰি ইয়ালে আনিব লাগিব ঠিক আছে, তাৰপিছত এই বাওঁহাতৰ হাতখন এই সোঁহাতে এইখন ধৰিব ধৰিব লাগে পাইছো।
এইটো বস্তু এনেকে হেৰি কৰি পেলাই ইয়াত দুটা ভৰি এনেকে লাগে ধনু নাচন এনেকে এনেকে শুই শুই মূৰটো দাঙি ভৰি ভৰিকেইটা এই দুইখন হাত এনেকে দাঙি এনেকে ধৰিব ধনু নাচন চক্ৰাসন চক্ৰাসন কৰিবলৈ হলে ভিডিঅ'